নমস্কার, স্বাগতম জানাইছো স্মার্ট জ্ঞান ইউটিউব চেনেলটোলৈ। এই চেনেলটির জৰিয়তে আপোনালোকৰ চাকৰি সম্পৰ্কে লগতে শিক্ষা সম্পৰ্কে বিভিন্ন তথ্য দিবলৈ যত্ন কৰি আহিছোঁ। যদি খবৰবিলাক ভাল পায় তেনেহ'লে চেনেলটি ছাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব। এতিয়া আপোনালোকে এটা কথা জানে যে হায়াৰ ছেকেণ্ডাৰীত স্বদেশ অধ্যয়ন নামৰ এটা ছাবজেক্ট আহিছে, ঐচ্ছিক বিষয়। এই স্বদেশ অধ্যয়ন ছাবজেক্টটোনো আচলতে কি? আমাৰ বহুতো ছাত্ৰ ছাত্ৰীয়ে স্বদেশ অধ্যয়ন ছাবজেক্টটোৰ ওপৰত গুৰুত্ব দিছে বা দিয়া নাই মই গম নাপাওঁ, কিন্তু গুৰুত্ব অলপ কম যেন পাইছোঁ। এতিয়া এই বিষয়ে এটা স্পষ্টীকৰণ দিছে সংসদৰ পৰা, সেইটো চাব। শ্ৰদ্ধাৰ অধ্যক্ষ ডাঙৰীয়া, মই পঢ়িলে মানুহলৈকে নিজে নিজে গম পাব, শ্ৰদ্ধাৰ অধ্যক্ষ ডাঙৰীয়া সশ্ৰদ্ধ নমস্কাৰ জানিব। অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে 2018-19 শিক্ষাবৰ্ষৰ পৰা স্বদেশ অধ্যয়ন নামকৰণেৰে ভূগোল আৰু বুৰঞ্জী দুয়োটা বিষয়ক একীভূত কৰে, এটা বিষয় ঐচ্ছিক বিষয় প্ৰৱৰ্তন কৰে, দুয়োটা বিষয়ক বিজ্ঞানসন্মতভাৱে নতুন দৃষ্টিভংগী প্ৰয়োগেৰে স্বদেশ অধ্যয়নত উপস্থাপন কৰা হৈছে। বিভিন্ন স্তৰৰ প্ৰতিযোগিতামূলক পৰীক্ষাসমূহৰ বাবেও এই পাঠ্যপুথিখন অভূতপূৰ্ব সহায়ক যে হ'ব ই নিশ্চিত। আমাৰ যিবিলাক কম্পিটিটিভ এক্সাম আছে তাৰ বাবে বহুতেই ইম্পৰ্টেণ্ট। ভূগোল হয়নে, ভূগোল আৰু বুৰঞ্জী বহুতেই ইম্পৰ্টেণ্ট। বিষয়টোৰ গুৰুত্ব উপলব্ধি কৰি চৰকাৰেও বিনামূলীয়াকৈ স্বদেশ অধ্যয়নৰ পাঠ্যপুথি যোগান ধৰিছে। মুখ্যভাৱে গুৱাহাটী আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়, এই দুয়োখন বিশ্ববিদ্যালয়ে বিষয়টিৰ মান্যতা দি স্বদেশ অধ্যয়ন বিষয়টি অধ্যয়ন কৰিলে ভূগোল নাইবা বুৰঞ্জী যিকোনো এটা বিষয়ত সন্মান বিষয় অৰ্থাৎ মেজৰ হিচাপে লোৱাৰ ব্যৱস্থা কৰি দিছে। অৰ্থাৎ আপুনি এই ছাবজেক্টটো যদি লয় স্বদেশ অধ্যয়ন, তেনেহ'লে ভূগোল বা আপুনি বুৰঞ্জী তাত মেজৰো ল'ব পাৰিব। মানে স্বদেশ অধ্যয়ন যদি হায়াৰ ছেকেণ্ডেৰীত পঢ়ে, ভূগোল বা বুৰঞ্জীত মেজৰ ল'ব পাৰিব গুৱাহাটী ইউনিভাৰ্চিটি আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা। সেয়েহে বুৰঞ্জী বা ভূগোল অধ্যয়ন কৰি কেৱল এটা বিষয়ৰ জ্ঞান লোৱাৰ পৰিৱৰ্তে এই বিষয়টো অধ্যয়ন কৰিলে ছাত্ৰ ছাত্ৰীসকলে দুয়োটা বিষয়ৰ ন্যূনতম জ্ঞান আহৰণ কৰিব পাৰিব। এতিয়া যদি আপুনি অকল ভূগোল লয়, অকল বুৰঞ্জী লয়, এটাহে ছাবজেক্ট পঢ়িলে, কিন্তু ভূগোল আৰু বুৰঞ্জী দুয়োটা যদি মানে স্বদেশ অধ্যয়ন লয়, ভূগোল আৰু বুৰঞ্জী দুয়োটাই জ্ঞান অধ্যয়ন কৰিব পাৰিব। স্বদেশ অধ্যয়নৰ বাবে বেলেগকৈ শিক্ষক লাগিব, এই ধাৰণা নিতান্তমূলক। যিবোৰ শিক্ষানুষ্ঠানত বুৰঞ্জী বা ভূগোলৰ শিক্ষক আছে, সেই শিক্ষানুষ্ঠানসমূহত বুৰঞ্জী বা ভূগোলৰ শিক্ষকেই বিষয়টোৰ পাঠদান কৰিব। অৰ্থাৎ যি স্কুলত বুৰঞ্জী বা ভূগোলৰ শিক্ষক আছে তেওঁলোকেই পাঠদান কৰিব, আৰু যিসমূহত বুৰঞ্জী বা ভূগোলৰ শিক্ষক দুয়োটাই নাই, সেই বিদ্যালয়সমূহত অসমীয়া, অৰ্থনীতি, ৰাজনীতি বিজ্ঞান আদি বিষয়ৰ শিক্ষকসকলেও ইচ্ছা কৰিলে বিষয়টিৰ পাঠদান কৰিব পাৰিব। কথাটো বুজি পালে নহয়? নিজ ৰাজ্যখনৰ গৌৰৱোজ্জ্বল ইতিহাস আৰু প্ৰকৃতিৰ মেটমৰা সম্ভাৱেৰে সম্পদশালী ভূগোলৰ জ্ঞান থকাটো কিমান প্ৰয়োজনীয় সেই কথা আপোনালোকক নিশ্চয় ক'ব নালাগে। সংসদে আশা কৰে যে শিক্ষক নথকাৰ অজুহাতত আপোনালোকে এই আৱশ্যকীয় এই বিষয়টিৰ প্ৰতি অৱজ্ঞা নকৰি ইয়াৰ গুৰুত্ব উপলব্ধি কৰিব আৰু ছাত্ৰ ছাত্ৰীসকলক বিষয়টো অধ্যয়ন কৰি অধ্যয়নৰ প্ৰতি আগ্ৰহী কৰি তুলিব। ডক্টৰ দয়ানন্দ বৰগোহাঁই অধ্যক্ষ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ, তেওঁ এই নটিচটো দিছে। আচলতে স্বদেশ অধ্যয়ন পাত্ৰীৰ মানে ছাবজেক্টটিৰ কিমান গুৰুত্ব আপোনালোকে নিশ্চয় বুজি ল'ব। যদিহে আপোনালোকে ভিডিঅ'টো চাই আছে, বয়সীয়াল লোকে যদি চাই আছে, আপোনালোকৰ ওচৰৰ যিখিনি হায়াৰ ছেকেণ্ডেৰী পঢ়িব মানে পঢ়ি আছে বা পঢ়িব, তেওঁলোকক কথাটো জনাই দিব যে স্বদেশ অধ্যয়ন ছাবজেক্টটিৰ কিমান গুৰুত্ব আছে। গতিকে ভিডিঅ'টো ইমানেই আছিলে, নিশ্চয় আপোনালোকে বুজি পালে। আজিলৈ ইমানে, শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।